Pani-pani चलो तक गई बाकी कन्टिन्यू कर घूरी दे ला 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 ला
হ্যাপি হোলি। ইয়ালর খেলা আনছিল, খেলিল এতিয়া। শ্বুটিঙত চাহ ইম্পৰ্টেণ্ট আৰু মইনো চাহ ভাল পাওঁ। কি লাভ হৈ আছে আৰু বহুত গৰম আজি, মই চাহ অকলে অকলে এনজয় দিয়া হৈছে। আকৌ দেখাচোন, আমি আমি ৰিটেক নিদিওঁ এটা শ্বটতে, আমি এনজি নাখাওঁ। সদা সুখী ৰহ, মোৰ আশীৰ্বাদ তোমাৰ লগত সদায় আছে, ৰাজেশ্ৰী মাতাৰ তোমাৰ লগতো আছে, চবৰে লগত আছে, খেলাই দিছোঁ আশীৰ্বাদ একদম এটাই দিম। উলিয়াই দিলে তাই গুলিয়া নাইতো, তাই এনেকে দিছে মানে মই ৰাখৱালা ৰাখৱালা নাই। মোৰ ফোনটো গ, মই দিনত বেয়া মানুহ হায়াৰ কৰিছোঁ। ৰবা ৰবা নামাই বাইকে few inches later কেন কো লাগিলে গাধু, ওই মই চিটি যাম, ভাল লাগিছে নকবি আৰু চলে চলে বা আৰু চলে আৰু চলে মে পানী পানী হৈ গৈ হসা কেটো বনাব পাৰিলি হয় দে আকো আকো
গানৰ শ্বুট হৈ আছে মানে বৰখা অলৰেডিটো গানটো সবে শুনিছে মানে ইনষ্টাগ্ৰামতো আৰু ক'বই নালাগে পিংকল হাজৰ ষ্টৰীত দেখিয়ে থাকে বৰখা গানটো চ' গানটো যোনে গাইছে বহুত ধুনীয়াকৈ তেখেত মোৰ লগতে আছে বৰ্তমান কোৱা কিবা গানটো বহুত কষ্ট হৈছে আশা কৰোঁ সকলোৱে আদৰি লৈ যেন গানটো ভালদৰে এতিয়া চলি আছে এতিয়া ছেকেণ্ড লোকেশ্যনত পালোহি এটা গৈছেহে মানে দিনটো আধা তাতে গ'ল আৰু এতিয়া ছেকেণ্ড লোকেশ্যন আকৌ কালিও আছে হয় নাই আৰু অতি সোনকালে আহি আছে গানটো প্ৰমোটো এইকেইদিনতে আহিবই চ' চবে আদৰি ল'ব বুলি আশা কৰোঁ আৰু তই ক কিবা তোৰ এবাৰ একদম ক'ব নালাগে গুণ্ডা দেখিয়ে মানে গুণ্ডা নহয় মই আপোনালোকক চিনাকি কৰাই দিলো চিংগাৰটোৰ লগত অ দেখাই দিওঁ মই দেখাওঁ চিনাকি কৰাই দিলোঁ আৰু আমাৰ লগত আৰু এজন আছে যোনে ৰেকৰ্ডিং কৰিছে আৰু বহুত ধুনীয়াকৈ হামিং দিছে গানটোত গানটোত যোনখিনি হামিং দিছে মানে মইতো সেইখিনি ৰীল বনাবলৈ কাৰণে ৰেডি আছোঁ আৰু মই তেওঁৰ লগত এতিয়া চিনাকি কৰাই দিওঁ চ' কৰণ কৰণ ন কৰণ হাই কোৱা মোৰ চেনেলত নতুন এটা আহিলে নমস্কাৰ দিব লাগে নমস্কাৰ তুমিতো দিয়াই নাই নমস্কাৰ দিয়া এবাৰ নতুন এজন মানে আমাক যোনে ডাইৰেকশ্যন কৰিছে তেওঁলোককতো আপোনালোকক দেখুৱাই নাই পানী পানী হৈ গিয়া ফটোশ্বুট চলি আছে গানটোৰ কাৰণে যোনটো শ্বুট মানে কভাৰৰ কাৰণে লা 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 তো মিউজিকতে অটো হিংখালিছিনি অলপ এফালে যিহেতু বেষ্ট ফ্ৰেণ্ড হয় পিংকালে অলপ জ্বলি আছে এফালে কিমান জ্বলিছা বহুত অন্তৰখন আঘাত পৰি গৈছে আকৌ ছাতি লাগিব নি ফিলিং লাগিব আৰু মই আছো এতিয়া ট্ৰেইনৰ তলত ট্ৰেইনৰ তলেদি যাব লাগিব চলো আপোনালোকো বলো আৰু আকৌ তিতিলা এতিয়া সঁচাকে বৰষুণ দিব লগতে ভৰি অৱস্থা ইমান ধনী হয় বতৰটো চানা মজা লাগিছে আকাশখন বাই
আচ্ছা এটো আছিল পার্ট 1 মই ভাবিছিল একেলগে আনিম গুটেখিনি বাট দেখিলে আপোনালোকে ইমান দীঘল হৈ গল অলরেডি আৰু বাকিখিনি যদি মই দিব লাগে দেন এটো সাকে ভিডিও মেবি 30-40 মিনিট হৈ যাব আৰু ইমান দীঘল টু পসিবল নহয় তো মই ভাবিলো পার্ট 1 পার্ট 2 বেলেগকে আনিম আৰু যদি পার্ট 2 লাগে দেন 1 কে লাইক কৰিব যেতিয়া মই ভাবিম যে অ পার্ট 2 দিম তো জলদি জলদি 1 কে কৰি দিব লাইক আৰু শেয়ার কৰিব যদি ভিডিওটো ভাল পাইছে লাইক কৰিব আৰু কমেন্টত জনাব ভিডিওটো কেনেকুৱা পালে আৰু বৰখা যদি ইতালকে নাই সোৱা ইতিয়ে যাওক বৰখা চাও আৰু পার্ট 2 অতি সোনকালে আহি আছে বাই বাই